এই গোটেই কথাটোত এটা কথা যে যিহেতু সীমান্তৰ কথা অত্যন্ত স্পৰ্শকাতৰ বিষয়, ইয়াত আমি অভিযোগ প্ৰতি অভিযোগ কৰিব খোজা নাই। আমাৰ কথাটো স্পষ্ট যে আমি কাকো অভিযোগ প্ৰতি অভিযোগ কৰিব খোজা নাই। আমাৰ তাত যিখিনি ৰিপৰ্ট আহিছে সেইখিনি ৰিপৰ্টৰ এটা ভিত্তিক ৰিপৰ্ট আহিছে, তাত কি হৈছিল, গাড়ীখন কেনেকে ধৰা হৈছিল, পুলিচৰ কাঠ আছিল, কাঠ এনেকুৱা ধৰণৰ ৰিপৰ্ট এটা আহিছে। গতিকে আমি তাত বহুত বেছি অভিযোগ প্ৰতি অভিযোগলৈকে নগৈ এতিয়া আমাৰ চৰকাৰে যিখিনি ব্যৱস্থা ল'ব লগা হৈছে ল'লে, তাৰ উপৰি আমি ইমিডিয়েটলি এটা জুডিচিয়েল এনকোৱাৰী কৰিব দিছোঁ যাতে 60 ডেজৰ ভিতৰত জুডিচিয়েল এনকোৱাৰী এজন জাষ্টিছ ৰুমি ফুকনৰ নেতৃত্বত জুডিচিয়েল এনকোৱাৰী এটা হওক আৰু এনকোৱাৰী যি ৰিপৰ্ট দিব আমি গভৰ্ণমেণ্টে সেইধৰণে আগবাঢ়ি যাওঁ। ছেকেণ্ড, গোটেই পুলিচ ইনভেষ্টিগেশ্যনটো CBIক দিব বিচাৰিছোঁ। গতিকে আমাৰ কথা হ'ল যিহেতু আমাৰ এটা সুমধুৰ সম্পৰ্ক আছে অসম মেঘালয়ৰ মাজত, গতিকে আমি ইজনে সিজনক অভিযোগ প্ৰতি অভিযোগেৰে এই সম্পৰ্কটোৰ বিনষ্ট হোৱাটো নিবিচাৰোঁ বা এই ধৰণৰ অভিযোগ প্ৰতি অভিযোগৰ মাজে বিতৰ্কৰ মাজলৈ যাব বিচৰা নাই। আমাৰ যি হৈছে ঘটনা তাক জাষ্টিছ জুডিচিয়েল এনকোৱাৰী হওক, পুলিচ CBI পুলিচ ইনভেষ্টিগেশ্যন CBIৰ দ্বাৰা হওক, তেতিয়া আচল কথাটো ওলাই কথাটো হ'ল যে যেতিয়া এনেকুৱা ধৰণৰ ৰিপৰ্ট আহে তাত ৰিপৰ্ট অহাৰ লগে লগে পুলিচৰ ছিষ্টেম এটাৰ মাজেৰে এইটো এটা ব্যৱস্থাৰ কথা, য'ত তেনেকুৱা ৰিপৰ্ট আহে তেনেকুৱা এটা ব্যৱস্থা লোৱা হয়। এই ব্যৱস্থাটোৰ একেবাৰে যিটো লাষ্ট কথা আহিব সেইটো হ'ল এনকোৱাৰী ৰিপৰ্ট যেতিয়া আহিব, কাৰণ ইমিডিয়েটলি এটা কথা আহিছে তাত লগে লগে যেতিয়া গোটেই পৰিস্থিতি নিয়ন্ত্ৰণ পৰিস্থিতি কৰা এটা এটা ব্যৱস্থাৰ কথা। আৰু সেইকাৰণে এই কথাটো ক'ব নালাগে যে একশ্যন ল'লে মানে অসমে ক'ৰবাত ভুল কৰিলে নেকি, সেনেকুৱা নহয়। ভুল বা শুদ্ধৰ কথাটো এইটো আহিব যে জুডিচিয়েল এনকোৱাৰীয়ে যি ৰিপৰ্ট দিব বা CBIৰ পুলিচ ইনভেষ্টিগেশ্যনে যি ক'ব আমি তাকে মানি ল'ব লাগিব, তাৰ ওপৰতে একশ্যন সেইকাৰণে আমি বিচাৰোঁ যে এতিয়া তেনেকুৱা ধৰণৰ মানুহ অলপ শংকাত থকাটো স্বাভাৱিক। গতিকে ইতিমধ্যে দুয়োখন চৰকাৰে এই বিষয়ে কথা পাতিছে, আমাৰ মুখ্যমন্ত্ৰী আৰু মেঘালয় মুখ্যমন্ত্ৰীৰ মাজত কথা বতৰা হৈছে, গতিকে সেই ধৰণৰ কথাবিলাক সাম কাটিছে। এটা দুটা সৰু ইঞ্চিডেণ্ট হৈছিলে কিন্তু লগে লগে সাম কাটিছে। মই ভাবোঁ যে এই কথাবিলাক সাম কাটি যাব আৰু আমি সকলোৱে এইটোৱে বিচাৰোঁ যে এই এনেকুৱা ধৰণৰ ঘটনা নহওক। আমি এনেকুৱা ঘটনাৰ ঘটনাই আমাৰ দুই ৰাজ্যৰ মাজৰ সম্পৰ্ক বিনষ্ট কৰি, আমি সম্পৰ্ক সদায় ভাই ভনীৰ সম্পৰ্ক, যিটো ভনীৰ সম্পৰ্ক আমাৰ সাত ভনীৰ সম্পৰ্ক সদায় হ'ব। ইতিমধ্যে আমাৰ পুলিচ ডিপাৰ্টমেণ্টে মেঘালয় পুলিচৰ লগত যোগাযোগ কৰি তাত সেনেকুৱা ধৰণৰ সমস্যাবিলাক সমাধান কৰাৰ চেষ্টা কৰিছে। বহুত মানুহ ইতিমধ্যে ঘূৰিও আহিলে, মানে এনেকুৱা নহয় যে তাত ফচি আছে এইটো নহয়, ৰেস্কিউ বুলি নকওঁ ঠিক, কিন্তু তাৰ পৰা ঘূৰি আহিলে, সুকলমে ঘূৰি আহিছে, অসুবিধা একো হোৱা নাই। এটা দুটা সৰু সৰু ইঞ্চিডেণ্ট হৈছিল, সেইখিনিকো এতিয়া সেইটো যোৱা আজি ৰাতিপুৱালৈকে, গতিকে আজি পিছবেলা বা এতিয়া তেনেকুৱা কোনো খবৰ নাই। আৰু মই ভাবোঁ যে এইটো সাম কাটিব আৰু সাম কাটি গৈছে। মেঘালয় পুলিচ আৰু অসম পুলিচে দুয়োটাই খুব ধনাত্মক পদক্ষেপ গ্ৰহণ কৰিছে।